Headlines आग बढ़ाइसे Royal Global University पढ़िब अहोम बाढ़िब अहोम मंगलदै बराठियाबारीत बस्तात भराय थवा अवस्थात युवतीर मृतदेह उद्धार स्थानीय राइजे मृतदेह देखि खबर दिया आरुखिक बराठियाबारीरे 18 बसुरिया युवती गराखिक धर्षण करि हत्यार हन्दे स्थानीय लोकर लखिमपुरत पत्नीये परिकल्पितभावे हत्या करिले स्वामीक झारखंडत लाइन छुट हो दुर्घटना पतित यात्रीबाही रेल दुजन लोकर मृत्यु कुड़ी जनरो अधिक आघात प्राप्त चक्रधरपुर समीपत संघटित दुर्घटना लाइन छुट है 18 दबा एक ट्रेकते दुदिन पूर्वे लाइन छुट हुआ मालबाही रेल दबात खुंदा मारे हावड़ा सी एस एम टी एक्सप्रेसे 12 अगस्तर भर मंत्रिसभार सम्प्रसारण सम्भावना नतुन मंत्रिसभा व्यापक जल्पना कल्पना मंत्रिसभा अंतर्भुक्त हम पे विश्वजित दैमारी कृष्णेन्दु पाल सुशांत बुढ़ागोहाई और पल्लव लोचन दास मंत्रित्व कर्तन हम पे चंद्रमोहन पटवारी जोगेन मोहन नंदिता गार्लुसार बजार हुराहुरे बाढ़िसे आलू पियाजर दाम प्राय 40-45 टका उठिसे आलुर दाम पश्चिम बंगर आलुर आमदानी बंधर पिछते बृद्धि पासे आलुर दाम उत्तर प्रदेश आलुरे भरीसे राज्य बजार आलुर लगते बाढ़िसे पियाजरो दाम प्रति किलो पियाजर खुचुरा मूल्य 48-50 टका मेघालय वाहन संघातक उत्तेजना अब्याहत खासी टूरिस्ट टैक्सी संथार दाबीक मौन दुई राज्य सरकार समस्या समाधान विचार आज मेघालय प्राय 30 संगठन जरूरी बैठक नंगपुत अनुषित हम मेघालय टैक्सी चालक संथार आलोचना प्राय 15 चालक संस्था और मेघालय 14 टैक्सी चालक संथार मुरब्बे अंशग्रहण आज राज्य नवनिजुक्त राज्यपाल लक्ष्मण प्रसाद आचार्य शपथ ग्रहण गुवाहाटी उच्च न्यायालय मुख्य न्यायाधीश विजय विष्णय पाठ कराब शपथ वाक्य श्रीमंत शंकरदेव कलक्षेत्र दुपरिया शपथ ग्रहण अनुष्ठान उपस्थित थाकिब मुख्यमंत्री हिमंत विश्व शर्मा केरलार वायनाडत भयंकर भूमिस्खलन 36 जन लोकर मृत्यु धाराषार बरखुणर मजते प्राण नाकि भूमिस्खलन बान भूमिस्खलने भांगि निले एखन दलं जोगाजोग विच्छिन्न 400+ परियालर मणिपुर दिमथानलंग गांव भयावह भूमिस्खलन खहिपरा माटिर तलत समाय प्राण गल सन्तानसह एगराकी महिलार जोवा निशा हुआ धाराषार बरखुणर फलत संघटित है भूमिस्खलन अंचलटोत अधिक भूमिस्खलनर सम्भावनार बाबे प्रशासनर सतर्कवाणी जारी भारतीय शूटार मनु भाकरर आज द्वितीयटो ब्रंजर पदक जयर जुज 10 मीटर एयर पिस्टल मिक्स शाखात मनु भाकर और सरबजोत सिंहर दलटे ब्रंजर पदक मेचत अवतीर्ण हम दक्षिण कोरियार विरुद्धे भारतीय समय अनुसरी दिनर 1 बजा अनुषित हम खेल हेडलाइन्स आगे रॉयल ग्लोबल यूनिवर्सिटी पढ़िब नमस्कार आपुनि चाय आछे दुपरर संबाद मय जयंत माधव गोस्वामी आरम्भणिते जनाइछो एटा चांचल्यकर खबर मंगलदैत बस्तार भितरत उद्धार हल युवतीर मृतदेह एटा चांचल्यकर हत्याकांड बराठियाबारीत कपूरर टोपोलाक बांधि पेलाई थोवा अवस्थात उद्धार हुइछे एगराकी युवतीर मृतदेह युवती गराकीक धर्षण करि हत्या करार सन्देह स्थानीय लोकर सोमबारे बोलबम उपलक्षे मंदिरलै जोवार पिछरे पराई निखोज होइ आछिल युवती गराकी कुइयापाटा पारात स्थानीय राइजे प्रत्यक्ष करिछिल मृतदेह खबर दिया हय आरक्षीक बरखुणर माजते युवती गराकीर मृतदेह उद्धार करि मंगलदै आरक्षी आरम्भ करिछे घटनार तदन्त बस्तार भितरत स्थानीय लोके प्रत्यक्ष करे पथर दाटित पेलाई दिया हुइछिल युवती मृतदेह युवतीगढ़ काटी कपूरेरे मेरियाई बस्तात भरा दुर्बृत्त पेलाई थ गई युवतीगढ़ धर्षण कर हत्या करार सन्देह घटनस्थल आरक्षी उपस्थित हो मृतदेह उद्धार कर बर्तमान मरणोत्तर परीक्षार व्यवस्था ग्रहण कर घटन केन्द्र को तीव्र चांचल्य अब्याहत आज आठियापारा एक अंचल 18 बसिया युवतीगढ़ कने केनेदरे हत्या करे तक लर्तमान समग्र अंचलजुरी चेपा उत्तेजना विराज कर মাইনাককো যাব নাজবি কার নাজবি
পয়সা পাতি হাতত না কোনোবা লগে লগ থৈ দিছো তই নাযাম বুলি কবি কাৰ লগত দিছিল গম পোৱা নাই আৰু লগৰ লগত যাম বুলি কৈছি ঘৰৰ পৰা কেতিয়া ওলাইছিল এতিয়া মই সেইটো তাই মোৰ কথা ক'ব নচা মই ফুৰিব জেগাতে আছো ফুৰিব গৈছো সাতটা নাবাজো মই ফুৰিব গৈছো বেলেগৰ মঙলদৈৰ পৰা আমাৰ সাংবাদিক নৱজ্যোতি মহন্তৰ সৈতে সংযুক্ত হৈছোঁ। নৱজ্যোতি, শেহতীয়াকৈ আৰু কি কি তথ্য লাভ কৰা হৈছে, এই ঘটনাৰ আঁৰত কোন জড়িত থাকিব পাৰে আৰু কি কিবা ক্লু লাভ কৰিছে নে নাই? নিশ্চয়কৈ জয়ন্ত, আচলতে সমগ্ৰ ঘটনাক লৈ চেপা উত্তেজনা অব্যাহত আছে মঙলদৈত। আমি উল্লেখ কৰিব লাগিব যে কৃষ্ণা ডেকা নামৰ যিগৰাকী 19 বছৰীয়া যিগৰাকী যুৱতীগৰাকী আচলতে সোমবাৰে যোৱাকালি ৰাতিপুৱা প্ৰায় 9 মান বজাত ঘৰৰ পৰা ওলাই গৈছিল মন্দিৰলৈকে যাম বুলি, যিহেতু সেই সময়ত মাতৃ ঘৰত নাছিল আৰু মাতৃ ঘৰত নথকাৰ সময়তে পিতৃকৈ তেওঁ যুৱতীগৰাকী ওলাই গৈছিল ঘৰৰ পৰা মন্দিৰলৈ বুলি। আৰু কিবা জানিব দিয়া মতে নাৰিকলী মন্দিৰ, চিপাছৰ নাৰিকলী মন্দিৰলৈ গৈছিল যিহেতু কালি সোমবাৰ আছিল, আৰু তাৰপিছত দিনৰ ভাগত মাতৃয়ে বাৰম্বাৰ ফোন কৰিছিল কিন্তু ফোন তাই ৰিচিভ কৰা নাছিল। সন্ধিয়াৰ ভাগত প্ৰায় 5 মান বজাত ফোন কৰোঁতে ফোন চুইচ অফ পোৱা গৈছিল আৰু তাৰপিছৰ পৰাই সন্ধানহীন হৈ আছিল যুৱতীগৰাকী। যিহেতু ইতিমধ্যে পূৰ্বৰ বাতৰিটো উল্লেখ কৰিছে যে বস্তাত ভৰাই থৈ দিয়া অৱস্থাত যুৱতীগৰাকীৰ মৃতদেহ বৰাঠিয়াবাৰী গাঁৱৰ পথত আজি উদ্ধাৰ হৈছিল আৰু আৰক্ষীয়ে যেতিয়া বস্তা খুলি দিয়াৰ পিছত পোহৰলৈ আহিছিল কৃষ্ণা ডেকা বুলি যুৱতীগৰাকী। আৰু সমগ্ৰ ঘটনাক লৈ আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে। ইতিমধ্যে আমি মাতৃ পৰিয়ালৰ লগত কথা পাতিছো, পৰিয়ালৰ লগত কথা পতা মতে এগৰাকী আচলতে যুৱক, যিগৰাকী যুৱকৰ লগত প্ৰেমৰ সম্পৰ্ক থকা বুলি মাতৃয়ে উল্লেখ কৰিছে আৰু যুৱকজনৰ লগত যি প্ৰেমৰ সম্পৰ্ক, এই সম্পৰ্ক থকা যুৱকজনে কিন্তু মাতৃয়ে ফোন কৰি আছিল যদিও ফোন তেওঁ ৰিপ্লাই দিয়া নাছিল, যাৰ কাৰণে মাতৃগৰাকীয়ে কৈছে আচলতে কাৰ কোনে সংগঠিত কৰে সেয়া পোনপটীয়াকৈ কোৱা নাই, যদিও আচলতে দুগৰাকীকৈ যুৱকৰ লগত, এজন যুৱকৰ লগত প্ৰথমতে প্ৰেমৰ সম্পৰ্ক আছিল, তাৰপিছত আন এজন যুৱকৰ লগত প্ৰেমৰ সম্পৰ্ক পিছত গঢ়ি উঠিছিল আৰু আচলতে কোনজন যুৱকৰ এই ঘটনা সংঘটিত কৰিলে সেয়া মাতৃয়ে পোনপটীয়াকৈ কোৱা নাই যদিও আচলতে তাৰ ভিতৰতে কোনোবা এই ঘটনা। আপুনি যিখিনি কথা জনাইছে নৱজ্যোতি, যে তিনিকুণীয়া প্ৰেমৰ পৰিণতিত এনেকুৱা এটা ঘটনা হ'ব পাৰে নেকি আৰু যাৰ বাবে আৰক্ষীয়ে সেই সন্দেহজনক দুয়োজন যুৱকক এই মুহূৰ্তত আটক কৰাৰ ক্ষেত্ৰত বা সোধা পোছা কৰাৰ ক্ষেত্ৰত কি ব্যৱস্থা গ্ৰহণ কৰিছে? নিশ্চয়কৈ এটা কথা উল্লেখ কৰিব লাগিব, তো আৰক্ষী অধীক্ষক পৰিয়ালটোৰ ঘৰত আহি উপস্থিত হ'ল, মাতৃৰ সৈতে কথা পাতিছিল আৰু যিগৰাকী যুৱকৰ লগত ফোনত কথা পাতোঁতে যুৱকজনে নিজে উপস্থিত হ'ম বুলি উল্লেখ কৰিছিল। আচলতে আপুনি কোৱাৰ দৰে ত্ৰিকোণীয়া প্ৰেমৰ পৰিণতিত এই ঘটনা সংঘটিত হোৱা বুলি এক সন্দেহ প্ৰকাশ কৰা গৈছে, আৰক্ষী তদন্তত পোহৰলৈ আহিব। কিন্তু এটা কথা উল্লেখ কৰিব লাগিব, যেতিয়া মৃতদেহ খুলি দিয়া হৈছিল মৃতদেহত কিন্তু আঘাতৰ চিন স্পষ্ট হৈ আছিল, তাৰপিছতে যাৰ কাৰণে গম পোৱা গৈছে আচলতে অত্যাচাৰ কৰি যুৱতীগৰাকীক হত্যা কৰা হৈছিল। আৰু এটা কথা ক'ব লাগিব যে যিগৰাকী যুৱতীয়ে ৰাতিপুৱা যুৱতীগৰাকী কৃষ্ণা ডেকা নামৰ যুৱতীগৰাকী ৰাতিপুৱা যে 9টা বজাত ওলাই গৈছিল, এই সময়ত কিন্তু কোন বান্ধৱীৰ লগত গৈছিল কাৰ লগত গৈছিল সেয়াও কিন্তু পৰিয়ালকে অৱগত নহয়, কাৰণ কৃষ্ণা ডেকা কিন্তু অৱগত কৰা নাছিল পৰিয়ালক যে কাৰ লগত যাম। কিন্তু এটা কথা মাতৃয়ে উল্লেখ কৰিছে যে যিগৰাকী ভাল যি প্ৰেমিক যিজন আছে প্ৰেমিক যুৱকজনৰ লগত যোৱা নাই বুলি স্পষ্ট কৰি কৈছিল প্ৰথমতে, কাৰণ প্ৰেমিক যুৱকজনৰ লগত পিছত পৰিয়ালৰ লোকে মাতৃয়ে কথা পাতিছিল, কথা পাতি এজন প্ৰেমিকে কৈছিল যে মোৰ লগত তাই অহা নাই বুলি স্পষ্ট কৰি মাতৃক কৈছিল। মুঠৰ ওপৰত গোটেই বিষয়টো বৰ্তমান ৰহস্যৰ মাজত সোমাই পৰিছে আৰু তাৰ মাজতে এটা অন্য দিশ যে ধৰ্ষণ কৰি হত্যা কৰা হ'ল বুলিও সন্দেহ প্ৰকাশ কৰা হৈছে, এই বিষয়টো কেনেদৰে গুৰুত্ব দিছে আৰক্ষীয়ে? কাৰণ যদি চোৱা যায় ৰাজ্যখনত শেহতীয়াকৈ কেইবাটাও ধৰ্ষণকাণ্ডই জোকাৰি গৈছে, বিশেষকৈ মাজবাটৰ ধৰ্ষণকাণ্ড, ওদালগুৰি ধৰ্ষণকাণ্ড, কোনো বিশেষ সম্প্ৰদায়ৰ লোকে খিলঞ্জীয়াৰ ওপৰত, খিলঞ্জীয়া যুৱতী খিলঞ্জীয়া কিশোৰীৰ ওপৰত শেহতীয়াকৈ ধৰ্ষণকাণ্ডৰ ঘটনাই ৰাজ্য জোকাৰি গৈছে। তেনে সময়তে মঙলদৈত এইগৰাকী যুৱতী ৰহস্যজনক অৱস্থাত উদ্ধাৰ হ'ল মৃতদেহ আৰু স্থানীয় লোকৰ সন্দেহ যে ধৰ্ষণ কৰা হৈছে যুৱতীগৰাকী, গতিকে বিষয়টো কিদৰে চোৱা হৈছে? নৱজ্যোতি, ত্ৰিকোণীয়া নিশ্চয়কৈ জয়ন্ত, এটা কথা উল্লেখ কৰিব লাগিব যিহেতু ত্ৰিকোণীয়া প্ৰেমৰ পৰিণতিত এই ঘটনা সংঘটিত হোৱা বুলি সন্দেহ প্ৰকাশ কৰা হৈছে, কিন্তু আচলতে আচল ৰহস্য কি, আচল ঘটনা কি, কিন্তু সমগ্ৰ হয়। ধন্যবাদ নৱজ্যোতি, ধন্যবাদ জ্ঞাপন কৰিছো আপোনাক আৰু এইখিনি মুহূৰ্ত সম্প্ৰচাৰ। Thank you.
With your permission, your lordship, the proceedings may start. With your permission, your lordship, the warrant of appointment will now be read. The warrant of appointment under the hand and seal of the President of India, appointing Sri Lakshman Prasad Acharya to be the Governor of Assam. I quote, May Draupadi Murmu, Bharat ki Rashtrapati, Bharat ke Samvidhan ke Anuchhed 155 dwara, मुझ में निहित की गई शक्ति के आधार पर इसके द्वारा श्री लक्ष्मण प्रसाद आचार्य को उस तारीख से असम का राज्यपाल नियुक्त करती हूँ जिस तारीख को वह अपने पद का कार्यभार ग्रहण करते हैं। भारत गणराज्य के 75वें वर्ष में आज सन 2024 ईस्वी के जुलाई मास के 27वें दिन 5 श्रावण 1946 राष्ट्रपति भवन नई दिल्ली में दिया गया। द्रौपदी मुर्मू भारत की राष्ट्रपति। मैं रिक्वेस्ट ऑनरेबल जस्टिस श्री विजय बिश्नोई चीफ जस्टिस ऑफ द गुवाहाटी हाई कोर्ट टू काइंडली एडमिनिस्टर द ओथ ऑफ ऑफिस टू श्री लक्ष्मण प्रसाद आचार्य गवर्नर डिजिग्नेट असम। मैं लक्ष्मण प्रसाद आचार्य ईश्वर की शपथ लेता हूं कि मैं श्रद्धा पूर्वक असम के राज्यपाल का कार्यपालन करूंगा तथा अपनी पूरी योग्यता से संविधान और विधि का परिरक्षण संरक्षण और प्रतिरक्षण करूंगा और मैं असम की जनता की सेवा और कल्याण में निरत रहूंगा। लक्ष्मण प्रसाद आचार्य। With your permission, Your Excellency, the proceedings will now be closed. May I request you all to kindly rise for the national anthem. Lunch has been arranged for all. May I request our esteemed invitees to kindly move on for lunch. Thank you so much. এয়া শপত গ্রহণ অনুষ্ঠান নবনিযুক্ত রাজ্যপাল লক্ষ্মণ প্রসাদ আচার্য কলাক্ষেত্র শ্রীমন্ত শঙ্করদেব কলাক্ষেত্রত এয়া শপত গ্রহণ অনুষ্ঠান। আনুষ্ঠানিকভাবে শপত ললে রাজ্যপাল গৰাকী। উচ্চ ন্যায়ালয়ের মুখ্য ন্যায়াধীশে শপত বাক্য পাঠ করালে রাজ্যপাল লক্ষ্মণ প্রসাদ আচার্যক।
লক্ষ্মণ প্ৰসাদ আচাৰ্য ভাৰতীয় ৰাজনীতিৰ এজন বৰ্ষীয়ান ৰাজনীতিক। 2015 চনৰ পৰা 2023 চনলৈকে উত্তৰ প্ৰদেশ বিধানসভালৈ নিৰ্বাচিত হৈছিল বিধায়ক হিচাপে। উত্তৰ প্ৰদেশ বিজেপিৰ ৰাজ্যিক উপসভাপতি, কাশী ক্ষেত্ৰৰ সভাপতি হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল লক্ষ্মণ প্ৰসাদ আচাৰ্যই। তেওঁ ছিকিমৰ 17 সংখ্যক ৰাজ্যপাল হিচাপেও নিযুক্ত হৈছিল। 2019 চনৰ সাধাৰণ নিৰ্বাচনত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে প্ৰতিদ্বন্দ্বিতা কৰা বাৰাণসী সংসদীয় সমষ্টিৰ নিৰ্বাচনী আহ্বায়ক হিচাপে দায়িত্ব লাভ কৰিছিল। ভাৰতীয় শিশু মন্দিৰৰ বিদ্যালয়ত শিক্ষক হিচাপে কৰ্মজীৱন আৰম্ভ কৰা লক্ষ্মণ প্ৰসাদ আচাৰ্যই পৰৱৰ্তী সময়ত দুৰ্গম আৰু অনগ্ৰসৰ অঞ্চলসমূহত শিক্ষাৰ প্ৰসাৰ আৰু প্ৰচাৰৰ বাবে কেইবাখনো বিদ্যালয় স্থাপন কৰিছিল। বিদ্যালয়ত শিক্ষকতা কৰাৰ মাজতে তেওঁ ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ সৈতে জড়িত হৈ পৰে পাছলৈ। পৰৱৰ্তী সময়ত বিজেপিত যোগ দি সক্ৰিয় ৰাজনীতিত প্ৰৱেশ কৰে। 1990 চনত লক্ষ্মণ প্ৰসাদ আচাৰ্য বিজেপিৰ ৰামনগৰ অঞ্চল বাৰাণসী সংমণ্ডলৰ সভাপতি হয়। 1995 চনত তেওঁ বিজেপিৰ পূৰ্বৰ বাৰাণসী আৰু চান্দাউলিৰ সাধাৰণ সম্পাদকৰ দায়িত্ব লাভ কৰে। লক্ষ্মণ প্ৰসাদ আচাৰ্যৰ জন্ম 1954 চনৰ 3 অক্টোবৰত বাৰাণসীৰ এটা মধ্যবিত্ত পৰিয়ালত জন্মগ্ৰহণ লক্ষ্মণ প্ৰসাদ আচাৰ্যৰ। ৰাজনীতিলৈ অহাৰ পূৰ্বে শিক্ষক হিচাপে সেৱা আগবঢ়াইছিল। ভাৰতীয় শিশু মন্দিৰৰ বিদ্যালয়ত কিছুকাল শিক্ষকতা কৰিছিল। ভিতৰুৱা অঞ্চলসমূহত কেইবাখনো স্কুল তেওঁ স্থাপন কৰিছিল। লক্ষ্মণ প্ৰসাদ আচাৰ্য ভাৰতীয় ৰাজনীতিৰ এজন জ্যেষ্ঠ ৰাজনীতিক। 2015 চনৰ পৰা 2023 চনলৈকে উত্তৰ প্ৰদেশ বিধানসভাৰ সদস্য, ৰাষ্ট্ৰীয় স্বয়ংসেৱৰ সংঘৰ সদস্য আছিল লক্ষ্মণ প্ৰসাদ আচাৰ্য। 1972 চনত চিমলা চুক্তিৰ বিৰুদ্ধে আন্দোলনত অংশগ্ৰহণ, 1972 চনত স্বদেশী জাগৰণ মঞ্চৰ সমন্বয়ক হিচাপে নিযুক্তি, 1975 পৰা 1976 চনলৈ জৰুৰীকালীন সময়ত আত্মগোপন কৰে, আন্দোলন কৰিবলৈ গৈ গ্ৰেপ্তাৰো হৈছিল লক্ষ্মণ প্ৰসাদ আচাৰ্য। 1977 চনৰ পৰা বহুকেইখন ব্যক্তিগত বিদ্যালয় তেওঁ স্থাপন কৰে। আচাৰ্য উত্তৰ প্ৰদেশৰ প্ৰথমজন ব্যক্তিগত বিদ্যালয় স্থাপন কৰা ব্যক্তি। 1980 চনত ৰাম জনমভূমি আন্দোলনৰো সক্ৰিয় সদস্য। ভাৰতীয় জনতা পাৰ্টীৰ জন্মলগ্নৰ পৰাই তেওঁ জড়িত হৈ আছে, জন্মলগ্নৰ পৰাই তেওঁ সদস্য। বিজেপিত যোগ দিয়াৰ পাছতে সক্ৰিয় ৰাজনীতিত জড়িত হয়। 1994 চনত বাৰাণসী জিলাৰ বিজেপিৰ সভাপতি হিচাপে নিযুক্তি। উত্তৰ প্ৰদেশ মীন উন্নয়ন নিগম লিমিটেডৰো অধ্যক্ষ আছিল তেওঁ। 2002 চনত কাশী ক্ষেত্ৰৰ আঞ্চলিক মন্ত্ৰী হিচাপে পদোন্নতি। 2004 চনত উত্তৰ প্ৰদেশ বিজেপিৰ অনুসূচিত জাতিৰ ৰাজ্যিক সভাপতিৰ দায়িত্ব। 2015 পৰা 2023 চনলৈকে বিধায়ক হিচাপে তেওঁ সেৱা আগবঢ়ায়। मैं लक्ष्मण प्रसाद आचार्य ईश्वर की शपथ लेता हूं कि मैं श्रद्धापूर्वक असम के राज्यपाल का कार्यपालन करूंगा तथा अपनी पूरी योग्यता से संविधान और विधि का परिरक्षण, संरक्षण और प्रतिरक्षण करूंगा और मैं असम की जनता की सेवा और कल्याण में निरत रहूंगा। लक्ष्मण प्रसाद आचार्य আৰু ইফালে বিদায়ী ৰাজ্যপাল গোলাপচান্দ কাটাৰিয়াই অসম এৰিলে আজিৰ দিনটোতে। বৰঝাৰ বিমানবন্দৰত গাৰ্ড অৱ অনাৰেৰে বিদায় সম্ভাষণ জনাই প্ৰাক্তন ৰাজ্যপালজনক। অসমৰ পৰা বিদায় লৈ গোলাপচান্দ কাটাৰিয়াই পঞ্জাৱৰ ৰাজ্যপাল হিচাপে যোগদান কৰিব। অসম এৰাৰ আগতে ব্যক্ত কৰিলে অসমত থকাৰ অভিজ্ঞতাৰ কথা। বিদায় পৰত প্ৰাক্তন ৰাজ্যপাল গোলাপচান্দ কাটাৰিয়াই কৈ গ'ল, অসমৰ মানুহে মোক যথেষ্ট মৰম দিছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ দিনত অসমত শান্তি শৃংখলা অটুট আছে। লগতে কৈ গ'ল যে অসমৰ চাহ বাগিচা অঞ্চলসমূহত এতিয়াও শিক্ষাৰ প্ৰসাৰ হোৱা নাই। অসমৰ চাহ বাগিচা অঞ্চলসমূহত শিক্ষাৰ প্ৰসাৰত গুৰুত্ব দিয়াৰ প্ৰয়োজন আছে বুলি মন্তব্য কৰে। যোৱাৰ সময়ত আনহাতে অসম বিজেপিৰ জ্যেষ্ঠ নেতা, সাংসদ, বিজেপিৰ প্ৰাক্তন সম্পাদক ৰমেন ডেকাৰ বিজেপি দলৰ পৰা পদত্যাগ। ৰাজ্যপাল হিচাপে নিয়োজিত হোৱাৰ বাবে পদত্যাগ। ৰাজ্যিক বিজেপিৰ কাৰ্যালয়ত সম্বৰ্ধনা জ্ঞাপন কৰা হৈছে।
রাজ্যিক বিজেপির সভাপতি ভবেশ কলিতাই কার্যালয়ত সম্বর্ধনা জ্ঞাপন করে রমেন ডেকাক। পরবর্তী খবর, কোকরাঝার বঙ্গাইগাঁওর পিছত লক্ষিমপুরত পত্নীয়ে পরিকল্পিতভাবে হত্যা করিলে স্বামীক। লক্ষিমপুরের লীলাবস্তির ভালাবস্তিত সংঘটিত হয়েছে নৃশংস হত্যাকাণ্ড। রাজু ধানুয়ার নামের লোকজনক হত্যা করে পেলায় দিলে ঘরে পানির খোয়া কুঁয়াত। অন্য ব্যক্তিরে পত্নীর প্রেমর সম্পর্ক থাকার বাবে রাজু ধানুয়ারক হত্যা করার সন্দেহ। একেখন গাঁৱৰে এজন প্রধান শিক্ষকর বিরুদ্ধে হত্যাকাণ্ড সংঘটিত করার অভিযোগ স্থানীয় রাইজর। 429 নম্বর গোমনদী প্রাথমিক বিদ্যালয়ের প্রধান শিক্ষক কনকেশ্বর বুড়াগোহাঁই ওরফে মাহুর বিরুদ্ধে গুরুতর অভিযোগ উত্থাপন করে অঞ্চলবাসী। এজন অভিযুক্ত কনকেশ্বর বুড়াগোহাঁই, এজন প্রধান শিক্ষক, এই প্রধান শিক্ষকজনে এই হত্যাকাণ্ড সংঘটিত করার অভিযোগ উত্থাপন হয়েছে। পত্নীয়ে পরিকল্পিতভাবে এইজন কনকেশ্বর বুড়াগোহাঁইয়ের সঙ্গে লগ হয়ে পত্নীয়ে স্বামীক হত্যা করার গুরুতর অভিযোগ উত্থাপন হয়েছে। যে ঘটনা কেন্দ্র করে উত্তেজনা উত্তপ্ত পরিস্থিতি বর্তমানে অব্যাহত আছে। দোষীক করায়ত্ত করার দাবি, দোষীক কঠোর শাস্তির দাবিরে উত্তাল প্রতিবাদী কার্যসূচী রূপায়ণ করেছে স্থানীয় রাইজে। প্রধান শিক্ষক এজন হয়, তো এই প্রধান শিক্ষকজনে এনে কার্য সংঘটিত করেছে বলে আমি ইতিমধ্যে রাজ্যের তরফের পর আমি গম পাইছো আর সন্দেহ প্রকাশ করেছো, যাতে এও অতি শীঘ্রে প্রশাসনে উচিত তদন্ত দাবি করক আর কিবা উচিত তদন্ত দিয়ক, বিচার করক আর পটককে মানে কিবা এরেস্ট করক, আর যদি হে এরেস্ট নকরে বা কিবা নকরে তাহলে আমি আদিবাসী ছাত্রসন্থার তরফের পর আমি জঙ্গি আন্দোলন করবলে আমি বাধ্য হম। আর ইতিমধ্যে এই কথা আমি কব বিচারিছো যাতে এনে ঘটনা এই অঞ্চল আর দুনাই নহক। লখিমপুরের পর আমার সাংবাদিক সঞ্জীব লাহনের সঙ্গে সংযুক্ত হয়েছো। সঞ্জীব লাহন, এই ঘটনা সন্দর্ভত শেহতীয়া তথ্য আপনার জানিব বিচারিছো। চাক, শেহতীয়াকৈ কনকাছৰ বুড়াগোহাঁইক গ্রেপ্তার করেছে আর মরণোত্তর পরীক্ষার বাবে যে মৃতদেহ প্রেরণ করেছে। আর কনকাছৰ বুড়াগোহাঁইক গ্রেপ্তার করার পিছতে রাইজ কিছু শান্ত হয়েছে, যদিও রাইজ এটা উত্তেজিত হয়ে আছে, কারণ কনকাছৰ বুড়াগোহাঁই এই ঘটনাটোত প্রত্যক্ষভাবে জড়িত আছে বলে স্থানীয় রাইজে দাবি উত্থাপন করেছে। আর সমানে সমানে আইনগত যে চূড়ান্ত শাস্তি সেয়া প্রদান করবর কারণে কনকেশ্বর বুড়াগোহাঁইক আর সাধারণ রাইজে দাবি জানাই আছে। আর ডাঙর কথা যে জয়ন্ত হল আসল কথা, তো যে ইয়ার কিছুদিনের পূর্বে যাকী মহিলা কথা কই থাকা হয়েছে সেই মহিলাগীর অবৈধ সম্পর্ক থাকার বিষয়ে কনকেশ্বর বুড়াগোহাঁইর বিরুদ্ধে নামঘর মেল বহিছিল আর তেতিয়া সমগ্র রাইজে বিষয়টি মিলাই দিছিলে। তারপর কনকেশ্বর বুড়াগোহাঁই আর সেই মহিলাগী ঠিকে থাকা থাকিম বলে রাইজর আগত প্রতিশ্রুতি দিছিলে। তারপর আকৌ তারপরপরে কনকেশ্বর বুড়াগোহাঁই এই মহিলাগীর স্বামীর বিরুদ্ধে এক ষড়যন্ত্রত লিপ্ত হয়েছিল। তারপরে হয়তো রাইজে যেদরে সন্দেহ করেছে কনকেশ্বর বুড়াগোহাঁই হয়তো হত্যাকাণ্ডটো জড়িত আছে আর জড়িত থাকি যে অবৈধ প্রেম সেয়া হয়তো তার প্রতিশোধ মর্মেই হয়তো প্রতিশোধের বাবেই কনকেশ্বর বুড়াগোহাঁই শিক্ষকতার যে নীতি বা শিক্ষক এজন শিক্ষকের যেনকা নীতি থাকিব লাগে সেই গোটেখিনি পাহরি হয়তো এনেদরে একটা জঘন্য কাণ্ডত লিপ্ত হল। জয়ন্ত, ধন্যবাদ জানাইছো সঞ্জীব। আমি দুপুর সংবাদ অব্যাহত রাখিম, সময় হয়েছে একটা চমু বাণিজ্যিক বিরতি। এইটো মাইথান স্টিল নহয়। ও, ওচৰ চুবুৰীয়া সকলে লগাইছে। স্ট্রং মানে মাইথান স্টিল। এইটো মাইথান স্টিল নহয়। ও, ওচৰ চুবুৰীয়া সকলে লগাইছে। স্ট্রং মানে মাইথান স্টিল। বিশ্ব ঐতিহ্য।